নমস্কাৰ বন্ধু বান্ধৱীসকল, এই ভিডিঅ' কেৱল শিক্ষাৰ উদ্দেশ্যৰ কাৰণে বনোৱা হৈছে। আমাৰ উদ্দেশ্য কেৱল শিক্ষা বঢ়োৱা। নজনা কথা জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। চেনেলটোত নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ল'ব। এক নম্বৰ প্ৰশ্নটো হ'ব, মিলন কৰাৰ সময়ত মহিলাই কিয় চকু মুদি দিয়ে? ইয়াৰ উত্তৰটো হ'ল চুদনৰ মজাল আনিবৰ বাবে চকু মুদি দিয়ে। দুই নম্বৰ প্ৰশ্নটো হ'ব, কোনবোৰ মহিলাই মিলন কৰিব নাপালে ৰাতি টোপনি যাব নোৱাৰে? ইয়াৰ উত্তৰটো হ'ব, যোনবোৰ মহিলাৰ পতিয়ে বহুত বেছিকৈ মিলন কৰে তেনেবোৰ মহিলা। তিনি নম্বৰ প্ৰশ্নটো হ'ব, বোৱাৰীবোৰে কেতিয়া ডেকা ল'ৰাক মিলন কৰিবলৈ মাতে? ইয়াৰ উত্তৰটো হ'ব, যেতিয়া নিজৰ মতাই সদায় ৰাতি মহিলাজনীক মিলন কৰে তেনেবোৰ মহিলাই ডেকা ল'ৰাক মিলন কৰিবলৈ মাতে। চাৰি নম্বৰ প্ৰশ্নটো হ'ব, কিমান বয়সৰ পৰা মিলন কৰিব লাগে? ইয়াৰ উত্তৰটো হ'ব, 18 বছৰৰ পাছৰ পৰা মিলন কৰিব পাৰে। পাঁচ নম্বৰ প্ৰশ্নটো হ'ব, নতুন বিবাহিত মহিলাই কোন ষ্টাইলত মিলন কৰিব বিচাৰে? ইয়াৰ উত্তৰটো হ'ব, বিছনাত শুই দুয়োটা ভৰি উঠাই লৈ কৰিলে বেছি ভাল পায়। ছয় নম্বৰ প্ৰশ্নটো হ'ব, মদ খাই মিলন কৰিলে কি হয়? ইয়াৰ উত্তৰটো হ'ব, ভাগৰ নালাগে বেছি সময় কৰিব পাৰি আৰু বেছি মজা পোৱা যায়। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে পালে? যদি ভাল পালে লাইক এটা কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাষতে থকা বেলটো অল কৰি দিব যাতে আহিব লগা ভিডিঅ'সমূহ আপোনালোকে আগতীয়াকৈ পায়।